Good afternoon, students. Today we will start with the second chapter, People as Resources. আৰু এইটো চেপ্টাৰত আমি মোষ্টলি ফ'কাছ কৰিম কেনেকৈ পিপলক এটা কাণ্ট্ৰিৰ এছেট বুলি কোৱা হয়। এছেট মানে কাণ্ট্ৰিৰ এটা ভেলুৱেবল বস্তু হয়। পিপলবোৰ এটা পপুলেশ্যন কাণ্ট্ৰিৰ এটা ভেলুৱেবল এছেট হয়, এটা ভেলুৱেবল বস্তু হয় যোনটো কাণ্ট্ৰিজ ডেভেলপমেণ্টত কণ্ট্ৰিবিউট কৰে। যেনেকৈ মই কৈছিলোঁ, পপুলেশ্যন ইজ এন এছেট ফৰ দ্য ইকনমি নট লাইবিলিটি। এছেট মানে ভেলুৱেবল অবজেক্ট আৰু লাইবিলিটি মানে ৰেছপনচিবিলিটি। তো এটা পপুলেশ্যন এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্টত এটা ভেলুৱেবল বস্তু হিচাপে চোৱা হয় ৰাডাৰ দেন আ ৰেছপনচিবিলিটি। People as human capital when investment in education, medical care and health care. যেতিয়া মানুহে হিউমেন কেপিটেলত ইনভেষ্ট কৰে, হিউমেন কেপিটেল হৈছে তোমাৰ লোকৰ এডুকেশ্যন, মেডিকেল কেয়াৰ আৰু ট্ৰেইনিং। যেতিয়া এইবোৰ বস্তুত আমি ইনভেষ্ট কৰোঁ তেতিয়া হিউমেন কেপিটেল ক্ৰিয়েট কৰা হয়। আৰু যিমানে হিউমেন কেপিটেলত আমি ইনভেষ্টমেণ্ট কৰিম আৰু যিমানে হিউমেন কেপিটেল ভাল হ'ব সিমানে এটা কাণ্ট্ৰিৰ ইকনমি ভাল হ'ব, বিকজ পপুলেশ্যন এজ আ হোল ডেভেলপ কৰিব আগবাঢ়িব। Human capital stock of skills and productive knowledge embodied in them. Human capital stock of skills থাকে and productive knowledge থাকে যোনবোৰ embodied in them থাকে। Human capital মানুহৰ মাজত মানুহৰ কিছুমান skills আৰু productivity activities আমি সৰুৰে পৰা শিকি যাওঁ। যেতিয়া আমি ডাঙৰ হৈ যাওঁ তেতিয়া আমি কিবা কাম কৰিব শিকোঁ। যেনেকৈ তোমালোকে ছাপ'জ শিকা কেনেকৈ ঘৰ চাফা কৰা, সেইটো এটা স্কিল হয়। সেইটো আমি সৰুৰ পৰা শিকোঁ আৰু সেইটো আমাৰ মাজতে থাকি যায়। তো যেতিয়া আমি সেইটো স্কিলটো শিকোঁ, এইটো ডাঙৰলৈকে আমাৰ চেঞ্জ নহয় যেতিয়ালৈকে আমি বুঢ়া নহওঁ। সেইটো যেনেকুৱা স্কিল হয় সেনেকৈয়ে থাকি যায় বা উল্টা এনহেঞ্চ হ'ব পাৰে আৰু ভাল হ'ব পাৰে। তেনেকৈ সেই স্কিলছবোৰ এটা ষ্টকত থাকি যায় এটা মানুহৰ ভিতৰত আৰু সেই স্কিলছবোৰ এম্বডিড থাকে। এম্বডিড মানে থাকি যায় মানুহৰ ভিতৰতে। সেইটো আমি চেঞ্জ কৰিব নোৱাৰোঁ, এইবোৰ আমি সৰুৰ পৰাই শিকি আহোঁ। People as resource. People as resource কি বুলি কোৱা হয়? People as resource referring to countries working people for their existing productive skills and ability. So মানুহবোৰ পিপলক এটা কাণ্ট্ৰিৰ পিপলক আমি ৰিচোৰ্চ বুলি কওঁ কাৰণ এটা কাণ্ট্ৰিৰ ৱৰ্কিং পিপলে এটা কাণ্ট্ৰিক ডেভেলপমেণ্টৰ ৰাস্তালৈ নিব পাৰে। যেনেকৈ পিপল এজ এ ৰিচোৰ্চ আমি কওঁ, যেনেকৈ তোমালোকে ছাপ'জ এতিয়া পঢ়াত ইনভেষ্টমেণ্ট কৰিছা, তোমালোকে পঢ়ি আছা, তো তোমালোকৰ যিমান লিটাৰেচি লেভেল বেছি হ'ব সিমানে কাণ্ট্ৰিৰ ডেভেলপমেণ্টটো বেছি হ'ব, বিকজ তোমালোকে এংগেজ কৰিবা এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্টৰ কাৰণে ইন ভেৰিয়াছ ৱেজ। যেনেকৈ বেলেগ ষ্টুডেণ্টছক পঢ়াই পেলাই তোমালোকে কাণ্ট্ৰিক ইনভেষ্টমেণ্ট কৰিবা, বিকজ ফিউচাৰ জেনেৰেশ্যনক ডাঙৰ কৰি আছা, বা তোমালোকে ডক্তৰ হৈ ইনভেষ্ট কৰিবা কাৰণ তোমালোকে ট্ৰিটমেণ্ট দিবা বেমাৰী মানুহবোৰক, সেনেকৈ মেডিকেল হেল্থ কেয়াৰ ছিষ্টেমো ভাল হ'ব। সেইকাৰণে পিপলক ৰিচোৰ্চ বুলি কোৱা হৈছে। পিপল যদি স্কিলছ বা প্ৰডাক্টিভ এক্টিভিটি নাথাকে এটা পপুলেশ্যনৰ তাত এটা কাণ্ট্ৰিত, তেতিয়া সেই কাণ্ট্ৰিটো ডেভেলপড হ'ব নোৱাৰে। তো পিপলক আমি এটা ৰিচোৰ্চ হিচাপে চাব লাগিব। এই ৰিচোৰ্চটোৰ কাৰণেহে এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্ট হ'ব। মই যেনেকৈ ক'লোঁ এটা পপুলেশ্যনৰ প্ৰডাক্টিভ স্কিলছ এণ্ড এক্টিভিটিজে এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্টৰ কাণ্ট্ৰিৰ জিডিপি কাৰণে কণ্ট্ৰিবিউট কৰিব। মানে যেতিয়া এটা কাণ্ট্ৰিৰ মানুহ ইমান স্কিলফুল হ'ব আৰু ইমান প্ৰডাক্টিভ এক্টিভিটিজত এংগেজ থাকিব, সিমানে কাণ্ট্ৰিজ নেশ্যনেল ইনকামত সিহঁতে কণ্ট্ৰিবিউট কৰিব। আৰু যেতিয়া কাণ্ট্ৰিজ নেশ্যনেল ইনকামত কণ্ট্ৰিবিউট কৰা হয় ইন ভেৰিয়াছ ৱেজ বাই ভেৰিয়াছ এক্টিভিটিজ বাই ভেৰিয়াছ জবছ, তেতিয়াহে এটা কাণ্ট্ৰি ডেভেলপ হ'ব। জিডিপি মানে মই বুজাই দিছোঁ, জিডিপি মানে হ'ল গ্ৰছ নেশ্যনেল প্ৰডাক্ট। তোমালোকে চাগে আগতে পঢ়িছা। জিডিপি মানে হ'ল দ্য টোটেল ভেলিউ অফ গুডছ প্ৰডিউচড এণ্ড ছাৰ্ভিচেছ প্ৰভাইডেড বাই আ কাণ্ট্ৰি ডিউৰিং 1 year। তো যিমানে এটা পপুলেশ্যনে
স্কিলছ এণ্ড প্ৰডাক্টিভ এক্টিভিটিজত এংগেজ হ'ব সিমানে এটা কাণ্ট্ৰিয়ে গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰভাইড কৰিব পাৰিব ইন আ ইয়েৰ যোনটো লিড কৰিব টু কাণ্ট্ৰিজ ডেভেলপমেণ্ট পপুলেশ্যন এজ হিউমেন ৰিচ'ৰ্চ পপুলেশ্যনক হিউমেন ৰিচ'ৰ্চ বুলি কোৱা হয় আৰু পপুলেশ্যনক হিউমেন ৰিচ'ৰ্চ বুলি কোৱা হয় কাৰণ যেনেকৈ মই কৈ আছোঁ বহুত ৰিপিটেটিভ হয় এইটো বস্তু কাৰণ এটা মানুহেহে এটা ছ'চাইটিৰ মানুহেহে কণ্ট্ৰিবিউট কৰিব টু কাণ্ট্ৰিজ ডেভেলপমেণ্ট সেইকাৰণে মানুহক হিউমেন ৰিচ'ৰ্চ বুলি কোৱা হয় ইয়াতে দুটাৰে পজিটিভ আৰু নেগেটিভ এছপেক্টছ আছে বিকজ লাৰ্জ পপুলেশ্যন হ'লে হয় যে বহুত ইলিটাৰেচি হয় ৰেটছ বাঢ়ি যায় লাৰ্জ পপুলেশ্যন হ'লে আৰু সিমানে গভৰ্ণমেণ্টে ফুড ছিকিউৰিটিও দিব লগা হয় সেনেকৈ বেছি এমাউণ্টৰ ফুড নাথাকিবও পাৰে কেতিয়াবা সেইটো এটা ডিছএডভান্টেজ হৈ যায় বাট পজিটিভ এছপেক্ট এইটো হয় যে যিমানে হিউমেন ৰিচ'ৰ্চ বাঢ়িব যিমানে পপুলেশ্যন বাঢ়িব সিমানে হিউমেন ৰিচ'ৰ্চ বাঢ়িব আৰু যিমানে হিউমেন ৰিচ'ৰ্চ বাঢ়িব মানুহবোৰে ইনভেষ্ট কৰিব ইন এডুকেশ্যন ইন স্কিলছ তেতিয়া এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্টৰ কাৰণে আগবাঢ়ি যাব হিউমেন ৰিচ'ৰ্চ ডেভেলপমেণ্ট লিডছ টু হিউমেন কেপিটেল ফৰ্মেশ্যন যেনেকৈ হিউমেন ৰিচ'ৰ্চ এজ আ হোল কোৱা হয় গোটেই পপুলেশ্যনটোক যেতিয়া সেই গোটেই পপুলেশ্যনটো ডেভেলপ হ'ব কেনেকৈ ডেভেলপ হ'ব যেতিয়া ইনভেষ্ট কৰিব ইন এডুকেশ্যন হেল্থ ট্ৰেইনিং তেতিয়া হিউমেন কেপিটেল ফৰ্ম হ'ব সেই হিউমেন কেপিটেল ফৰ্ম হ'লেহে এটা কাণ্ট্ৰিৰ ডেভেলপমেণ্ট হ'ব adds to countries development like physical capital কি আছিল physical capital আছিলে tools machines সেইবোৰ আছিলে ফিজিকেল কেপিটেলে যেনেকৈ আমি আগৰ চেপ্টাৰটোত পঢ়িছিলোঁ ফিজিকেল কেপিটেল ইউজ কৰিলে আমি এইটো দেখা পাওঁ যে টুলছ মেচিনছ ইউজ কৰি এইটো লং টাৰ্ম ইনভেষ্টমেণ্ট হয় আৰু সেইটো আমি মেচিনটো ইউজ কৰি থাকোঁ অ'ভাৰ দ্য ইয়াৰ্ছ ফৰ প্ৰডাকশ্যন পাৰ্পাছেছ তো সেনেকৈ যেতিয়া এটা হিউমেন কেপিটেল ফৰ্মেশ্যন হয় যেতিয়া হিউমেন কেপিটেল মষ্টলি হয় যোনবোৰ হিউমেনৰ ওপৰত ইনভেষ্ট কৰা হয় যেনেকৈ তোমালোকৰ এডুকেশ্যনত ইউজ কৰা হৈছে মেডিকেল ছিষ্টেমত ইউজ কৰা হৈছে সেইবোৰ যেতিয়া আমি ইনভেষ্ট কৰোঁ তেতিয়া হিউমেন কেপিটেল ফৰ্ম হয় আৰু যেতিয়া হিউমেন কেপিটেল ফৰ্ম হয় তেতিয়া কাণ্ট্ৰিজ ডেভেলপমেণ্ট হয় আৰু সেইটো ছেইম ৱেত হেল্প কৰে কাণ্ট্ৰি ডেভেলপ হ'বলৈ যেনেকৈ ফিজিকেল কেপিটেলে হেল্প কৰে ইনভেষ্টমেণ্ট ইন হিউমেন কেপিটেল ইল্ডছ ৰিটাৰ্ণ লাইক ফিজিকেল কেপিটেল মানে তোমালোকে যিমানে ইনভেষ্ট কৰিবা হিউমেন কেপিটেলত সিমানে ৰিটাৰ্ণছ পাবা যেনেকৈ ফিজিকেল কেপিটেলত তোমালোকে ইনভেষ্ট কৰা মেচিন কিনিবলৈ বা টুল এটা কিনিবলৈ ছাপ'জ ইৰিগেশ্যনৰ কাৰণে তোমালোকে পাম্পছ ইউজ কৰিলা বা মেচিনছ ইউজ কৰিলা ফিল্ডবোৰ ৱাটাৰ কৰিবলৈ তো সেইটো এটা ইনভেষ্টমেণ্ট হ'ল যোনটো বহুত বছৰলৈকে আমি ইউজ কৰিব পাৰিম সেইটোত এটা আমি ৰিটাৰ্ণছ পাওঁ যে ক্ৰপছ ভাল হয় আমাৰ ক্ৰপছ ইনক্ৰিজ হয় সেনেকৈ ঠিক সেনেকৈ হিউমেন কেপিটেলত আমি যেতিয়া ইনভেষ্ট কৰোঁ সিমানে আমি ৰিটাৰ্ণছ পাম ছাপ'জ তোমালোকে ভাল এডুকেশ্যন লৈ আছা তো যিমানে তোমালোকে এডুকেশ্যনত ইনভেষ্ট কৰিবা যিমান হায়াৰ এডুকেশ্যন তোমালোকে ল'বা সিমানে ভাল তোমালোকে জব পাবা আৰু সিমানে ভাল তোমালোকৰ চেলেৰি হ'ব চ' ঠিক তেনেকৈ হিউমেন কেপিটেলেও ৰিটাৰ্ণছ দিয়ে লাইক ফিজিকেল কেপিটেল মই যেনেকৈ ক'লোঁ হাই ইনকাম ফৰ হায়াৰ প্ৰডাক্টিভিটি অফ মোৰ এডুকেশ্যন যেনেকৈ তোমালোকে হায়াৰ এডুকেশ্যন ল'লে সিমানে ভাল জব পাবা সিমানে ভাল চেলেৰি হ'ব তোমালোকে তো তোমালোকৰ ৰিটাৰ্ণছটো হয় চেলেৰি আৰু জব এই এডুকেশ্যনত ইনভেষ্ট কৰিলে এই দুটা ইন ৰিটাৰ্ণ পাবা Green Revolution led to greater knowledge improvement মানে গ্ৰীণ ৰিভলিউশ্যন যেতিয়া হৈছিলে তেতিয়া এছ'চিয়েট কৰিছিলে গ্ৰীণ ৰিভলিউশ্যনত যে গ্ৰীণ ৰিভলিউশ্যনে গ্ৰেটাৰ এডুকেশ্যন আনিছিলে গ্ৰেটাৰ ইম্প্ৰুভমেণ্ট আনিছিলে যেতিয়া গ্ৰীণ ৰিভলিউশ্যন হৈছিলে তেতিয়া মানুহে মডাৰ্ণ ৱেজ অফ ফাৰ্মিং ইউজ কৰা হ'ল হাই ইল্ড ভেৰাইটিজ ইউজ কৰিছিলে HYV ইউজ কৰিছিলে টেকন'লজিজ ইউজ কৰিছিলে ক্ৰপ ভাল হ'বলৈ ফাৰ্মিং ভাল হ'বলৈ কাল্টিভেশ্যন ভাল হ'বলৈ বিকজ মানুহৰ নলেজ আহিছিলে যে আমি এনেকৈ কৰিলেহে বেছি ভাল হ'ব ট্ৰেডিশ্যনেল ৱেত থাকি লাভ নাই তো
তো সেইকাৰণে সিহঁতৰ গ্ৰেটাৰ নলেজ আহিছিলে চ' গ্ৰেটাৰ নলেজ অহাৰ পিছত ইম্প্ৰুভমেণ্ট হৈছিলে ইন প্ৰডাকশ্যন বাই ইউজিং মডাৰ্ণ চিষ্টেমছ টেকনলজিজ সেইটোৱে কৈছে ইয়াতে দেন হেল্ডিয়াৰ অৰ এডুকেটেড পিপল ডু not only develop on individual level তো যিমানে মানুহবোৰ এডুকেশ্যনত তোমাৰ ইনভেষ্ট কৰিব হেল্থ কেয়াৰ ছেক্টৰত ইনভেষ্ট কৰিব সিমানে ভাল হয় বিকজ অকল ইণ্ডিভিজুৱেল লেভেলত সিহঁতৰ একো ডেভেলপমেণ্ট অকল নহয় মানে ইণ্ডিভিজুৱেল লেভেলতো ডেভেলপমেণ্ট হয় তাৰ উপৰিও গোটেই কাণ্ট্ৰিটোৰ ডেভেলপমেণ্ট হয় সিহঁতৰ অকল মানে মই এডুকেটেড হয় বুলি অকল মোৰ ডেভেলপমেণ্ট হৈ থকা নাই মোৰ লগত বেলেগৰো ডেভেলপমেণ্ট হৈছে গোটেই ছ'চাইটিটোৰ ডেভেলপমেণ্ট হৈছে বিকজ মই পঢ়ি শুনি তোমালোকক পঢ়াইছোঁ চ' তোমালোকে বেলেগক পঢ়াবা বা শিকাবা সেনেকৈ এটা মানুহৰ পৰা গোটেই ছ'চাইটিটো ইনভলভ হ'ব গোটেই ছ'চাইটিটো ইনফ্লুৱেঞ্চ হ'ব সেনেকৈ গোটেই ছ'চাইটিটো চেঞ্জ হ'ব আৰু ডেভেলপমেণ্টৰ ৰাস্তালৈ যাব they contribute to the development of the society as a whole যেনেকৈ মই কৈছোঁ কি অকল ইণ্ডিভিজুৱেল লেভেলত নহয় ইণ্ডিভিজুৱেল লেভেলততো হয়ে বাট ইয়াতে অকল কনফাইণ্ড নাথাকে সিহঁতে ছ'চাইটি এজ আ হোলো ডেভেলপ কৰে যেনেকৈ তোমাৰ হেল্থ ছেক্টৰ ভাল হ'লে মই ডক্টৰ হয় কি কৰিছোঁ গোটেই ছ'চাইটিৰ কাৰণে কাম কৰিছোঁ চ' ডেট চবৰে হেল্থ ভাল থাকে সেনেকৈ যদি যিমানে ভাল হেল্থি পপুলেশ্যন হয় সিমানে ভাল হ'ব ডেভেলপমেণ্ট এটা কাণ্ট্ৰি Human capital is superior than land and physical capital. Human capital of superior বুলি কোৱা হৈছে than land and physical capital because human capital land আৰু physical capital use কৰে. Human যদি এইবোৰ use নকৰে কোনে কৰিব? তো human is superior because human নিজৰ developmentৰ কাৰণে ইহঁতক use কৰে land, physical capital এইবোৰক use কৰে. India sees large population as liability than an asset. যেনেকৈ মই আগতে কৈছিলোঁ যে এটা কাণ্ট্ৰিৰ পপুলেশ্যনক এছেট বুলি চাই এটা ভেলুৱেবল বস্তু বুলি চাই দেন আ ৰেছপনচিবিলিটি বাট ইন ৰিয়েলিটি ইন ইণ্ডিয়া হয় কি লাৰ্জ পপুলেশ্যনক এজ এ লাইবিলিটি চাই দেন এন এছেট অপজিট বিকজ লাৰ্জ লাইবিলিটি কি আছিলে ৰেছপনচিবিলিটি হিচাপে চাই ৰেছপনচিবিলিটি হিচাপে চাই দেন এন এছেট বিকজ যিমানে লাৰ্জ পপুলেশ্যন হ'ব সিমানে লাৰ্জ ইনভেষ্টমেণ্ট কৰিব লাগিব সিমানে গভৰ্ণমেণ্টে ইনপুটছ দিব লাগিব এটা ডাঙৰ পপুলেশ্যনৰ ডেভেলপমেণ্টৰ কাৰণে সেনেকৈ গভৰ্ণমেণ্টৰ ছাইডৰ পৰাও প্ৰব্লেমছ হয় তো সিহঁতে লাৰ্জ পপুলেশ্যনক ৰেছপনচিবিলিটি হিচাপে চাইছিলে ৰাদাৰ দেন এন এছেট লাৰ্জ পপুলেশ্যনক আমি জেনেৰেলি বাৰ্ডেন হিচাপে নাচাওঁ কাৰণ লাৰ্জ পপুলেশ্যনক আমিও ইনভেষ্ট কৰি পেলাই পপুলেশ্যনত আমি যেতিয়া ইনভেষ্টমেণ্ট কৰোঁ তেতিয়া সেইটোক আমি এছেটত টাৰ্ণ কৰিব পাৰোঁ যেতিয়া আমি এটা লাৰ্জ পপুলেশ্যন দেখোঁ তেতিয়া আমি এডুকেশ্যনত ইনভেষ্ট কৰোঁ স্কিমছ ওলাওঁ চ' ডেট বহুত দুখীয়া ঘৰৰ ল'ৰা ছোৱালীও পঢ়িব পাৰে দেন হেল্থ কেয়াৰ ছেক্টৰতো স্কিমছ আছে পেঞ্চন আছে সেইবোৰ যেতিয়া আমি স্কিমছবোৰ দিওঁ তেতিয়া সেই লাৰ্জ পপুলেশ্যনৰ পৰা যোনবোৰ মানুহেও পঢ়িব নোৱাৰে যোনবোৰক বাৰ্ডেন হিচাপে চোৱা হয় সেইবোৰ মানুহেও জইন কৰে ইন ডিফাৰেণ্ট ৱেজ টু ডেভেলপ দ্য কাণ্ট্ৰি তো সেইকাৰণে আমি ৰেছপনচিবিলিটিৰ পৰা এছেটলৈ টাৰ্ণ কৰিব পাৰোঁ বাই ইনভেষ্টিং ইন ছাচ লাৰ্জ পপুলেশ্যনছ এইটো এটা এক্সাম্পল দিয়া আছে তোমালোকৰ বুকত চাকাল আৰু বিলাসৰ কথা চাকাল আছিলে বহুত পুৱাৰ ফেমিলি তাৰ মাকেও কাম কৰিছিলে দেউতাকেও ফাৰ্মিং কৰিছিলে আৰু সি গভৰ্ণমেণ্ট স্কুলত গৈছিলে বাট সি এডুকেশ্যনত ইনভেষ্ট কৰিছিলে সেইকাৰণে সি পিছত যাই জব পাইছিলে আৰু চেলেৰিও পাইছিলে ভাল যাৰ পৰা সি নিজৰ ঘৰ চলাইছিলে মাক দেউতাকক চাব পাৰিছিলে তো সি এডুকেশ্যনত ইনভেষ্ট কৰাৰ কাৰণে তাৰ ভাল হৈছিলে সি এডুকেটেড আছিলে প্লাছ সি হেল্ডিয়াৰো আছিলে বাট বিলাসৰ এইটো আছিল যে সি তাৰ মাক ছিংগল পেৰেণ্ট আছিলে তাৰ দেউতাক নাছিল চ' মাকে কাম কৰিছিলে আৰু বিলাসৰ আৰ্থৰাইটিছ বেমাৰ আছিলে তো বিলাসে ক'তোতে ইনভেষ্ট কৰিব নোৱাৰিলে বিকজ অফ হিজ পুৱাৰ কণ্ডিশ্যন তো সি হেল্ডিয়াৰো নহ'লে সি এডুকেটেডো নহ'লে তো সি ইনভেষ্ট কৰা নাই কাৰণে সি একো ৰিটাৰ্ণছ পোৱা নাই চাকালে ইনভেষ্ট কৰিছিলে সেইকাৰণে সি ৰিটাৰ্ণছো পাইছে
Investment in human resource give high rates of return in the future. যেনেকে মই ক'লো তোমালোকে যে এতিয়া এডুকেশ্যনত ইনভেষ্ট কৰি আছা, এডুকেশ্যনত যে ইনভেষ্ট কৰি আছা, পিছত যাই তোমালোকৰ হাই ৰিটাৰ্ণছ পাবা, যেনেকে তোমালোকে ভাল জব পাবা। তাৰপিছত ভাল জব হ'লে যিমানে ভাল হায়াৰ এডুকেশ্যন হ'ব, সিমানে হায়াৰ পজিশ্যন পাবা জবছত, আৰু সিমানে ভাল চেলাৰী হ'ব তোমালোকৰ। তো তোমালোকে এটা হাই ৰিটাৰ্ণছ পাই আছা। Investment same as investment in land and physical capital. এটো ইনভেষ্টমেণ্ট যোনটো আমি হিউমেন কেপিটেলত ইনভেষ্টমেণ্ট কৰোঁ সেইটো সেম হয় যেনেকৈ আমি ইনভেষ্টমেণ্ট লেণ্ড আৰু ফিজিকেল কেপিটেলত কৰোঁ, যেনেকৈ মই আগতো কৈছোঁ, বিকজ আমি ইন ডিফাৰেণ্ট ৱেজ আমি ৰিটাৰ্ণছটো পামেই। এতিয়া তোমালোকে সৰুৰ পৰা পঢ়ি আহি আছা, এতিয়া যেতিয়া তোমালোকে আৰ্লি চাইল্ডহুডত ইনভেষ্ট কৰিছা, তেতিয়া তোমালোকৰ হায়াৰ ৰিটাৰ্ণছ ইন ফিউচাৰ আছে, যোনটোত ছ'চাইটিত কণ্ট্ৰিবিউট হ'ব আৰু ছ'চাইটিটো ডেভেলপ হ'ব। আৰ্লি চাইল্ডহুডৰ পৰা যদি তোমালোকে ইনভেষ্টমেণ্ট কৰিছা এডুকেশ্যনত, তেতিয়া তোমালোকৰ ফিউচাৰতো হাই ৰিটাৰ্ণছ আছে, হাই ৰেট অফ ৰিটাৰ্ণছ পাবা, আৰু যোনটো তোমালোকে কণ্ট্ৰিবিউট কৰিবা ছ'চাইটিত, অকল তোমালোকৰে ভাল নহয়, তোমালোকৰ লগত তোমাৰ ছ'চাইটিৰো ভাল হ'ব আৰু ডেভেলপ কৰিব এটা কাণ্ট্ৰি। এডুকেটেড পেৰেণ্টছে ইনভেষ্ট কৰে হেভিলি অন চাইল্ডছ এডুকেশ্যন, আৰু এইটোক ভিক্টৰিয়াছ চাইকেল বুলি কয়। এডুকেটেড পেৰেণ্টছবোৰে জানে যে আমি আমাৰ ল'ৰা ছোৱালীৰ কাৰণে এডুকেশ্যনত ইনভেষ্ট কৰিবই লাগিব, তাহাঁতক ভাল এডুকেশ্যন দিবই লাগিব, ভাল স্কুলত পঠাবই লাগিব, ভাল কোৱালিটি এডুকেশ্যন দিবই লাগিব। সেইকাৰণে সিহঁতে ইনভেষ্ট কৰে বহুত, বিকজ তাহাঁতে জানে যে সিহঁতৰ ল'ৰা ছোৱালীৰ ফিউচাৰ ভাল হ'ব, তোমালোকৰ ফিউচাৰ ভাল হ'ব। সেইকাৰণে এডুকেটেড পেৰেণ্টছে সদায় ইনভেষ্ট কৰে নিজৰ ল'ৰা ছোৱালীৰ এডুকেশ্যনত, আৰু সেইটোক আমি ভিক্টৰিয়াছ চাইকেল বুলি কওঁ, বিকজ it helps the country to grow its GDP and develop as a whole, not only in individual level. But in contrast to this, ইয়াৰ অপজিটত আছে ভিচিয়াছ চাইকেল। ভিচিয়াছ চাইকেলটো একদম অপজিট হয়, যোনটোত আমি একো গেইনছ নাপাওঁ, য'ত আনএডুকেটেড পেৰেণ্টছ বা পুৱাৰ এণ্ড আনএডুকেটেড পেৰেণ্টছে নিজে নিজৰ চাইল্ডৰ এডুকেশ্যনত ইনভেষ্ট কৰিব লাগে, তো সিহঁতে একো ইনভেষ্ট নকৰে, সেনেকেই চিলড্ৰেনহঁতৰো একো ডেভেলপ নহয়, আৰু তাহাঁতে পিছত যায় একো ৰিটাৰ্ণছো নাপায়, কাৰণে আৰ্লি এজতো ইনভেষ্ট নকৰিলে, তো পিছতো ৰিটাৰ্ণছ নাপায়, আৰু সিহঁতৰ ফিউচাৰ ইমান ভাল নহয়, দে হেভ টু ষ্ট্ৰাগল, এণ্ড তাহাঁতৰ একো ডেভেলপমেণ্ট নহয় ইন ইণ্ডিভিজুৱেল লেভেল অলছ' অৰ সিহঁতে একো কণ্ট্ৰিবিউটো কৰিব নোৱাৰে ফৰ ছ'চাইটিজ ডেভেলপমেণ্ট এজ আ হোল। তো সেইটো ভিচিয়াছ চাইকেল বুলি কওঁ, কাৰণে একো আমি ৰিটাৰ্ণছ নাপাওঁ আৰু ইনভেষ্টো নকৰোঁ, সেইকাৰণে আমি ৰিটাৰ্ণছো নাপাওঁ। বিকজ মষ্টলি লেক অফ আৱেৰনেছ, বিকজ আনএডুকেটেড মানুহবোৰে এৱেৰ নাথাকে যে কি কৰিলে ভাল হ'ব তেওঁলোকৰ কাৰণে, তেওঁলোকৰ ল'ৰা ছোৱালীৰ কাৰণে, বা ছ'চাইটি এজ আ হোল। যদিও আমি ইণ্ডিভিজুৱেল লেভেলত ভাবোঁ যে মোৰ ডেভেলপমেণ্ট হৈ আছে, সেইটোৰ লগত আমাৰ ছ'চাইটিৰো ডেভেলপমেণ্ট হৈ আছে। চ' উই শ্বুড অলৱেজ ইনভেষ্ট ফ্ৰম আৰ্লি চাইল্ডহুড, বিকজ যিয়ে কাম নকৰোঁ কাৰণে সেইটো আমাৰ ইণ্ডিভিজুৱেল লেভেলো ভাল হয়, প্লাছ ছ'চাইটিও ভাল হয়, আৰু কাণ্ট্ৰিৰো ডেভেলপমেণ্ট হয়। Japan invested in human resource, do not have any natural resource. So Japan এটা বহুত developed country হয়, it's a very developed country, আৰু জাপানে mostly invest কৰিছে human resources, because তাহাঁতৰ একো natural resources নাই, তাহাঁতে human resourceতে develop কৰিছে, আৰু human resource ইমান powerful হয় যে সিহঁতৰ Japan is now a developed country. Developed and rich countries, one of the developed and rich countries, they import needed natural resources, যি natural resources সিহঁতক লাগে সেইবোৰহে সিহঁতে import কৰে, বাকী সিহঁতে solely depend কৰে on human capital. Investment in health and education, তাহাঁতে বহুত ইনভেষ্ট কৰে হেল্থ আৰু এডুকেশ্যনত, বিকজ এটা কাণ্ট্ৰিৰ পপুলেশ্যন যেতিয়া হেল্ডি আৰু এডুকেটেড থাকে তেতিয়াহে এটা কাণ্ট্ৰি ডেভেলপ কৰিব।
effective use of other resources আৰু সিহঁতে যি other resources আছে যেনেকৈ land physical capital সেইবোৰো সিহঁতে efficiently use কৰে সিহঁতে misuse নকৰে সেইকাৰণে সিহঁতৰ যি productive activities থাকে আৰু যি services সিহঁতে provide কৰে সেইবোৰ বহুত efficiently তাহাঁতৰ citizensবোৰে পায় আৰু countryটো development হয় as a whole as well as individual levels also technology evolve তাহাঁতৰ তাহাঁতে technologically বহুত advanced হয় তো technologyও তাহাঁতৰ population তাহাঁতৰ মানুহক বহুত influence কৰিছে বহুত evolve কৰিছে সিহঁতে বহুত developed হৈছে তো সেইকাৰণে এইবোৰ reasonsৰ কাৰণে Japan is a rich and developed country তাহাঁতে solely depend কৰে on human resource because human resource is always superior economic activities by men and women আমি জানো যে because আমি এনেকৈ ডাঙৰ হৈছোঁ যে এইটোৱে শিকি ডাঙৰ হৈছোঁ যে economic activities বা যি activities সদায় different হয় for men and women it is always categorized ইয়াতো হেনেকৈ কোৱা হৈছে ইয়াতে কৈছে যে আমি পিছত দেখা পাম কৈছে যে human activities divide হয় between men and women because of historical and cultural reasons so ইয়াতে start কৰিছে যে people engage in various activities এটা countryত বহুত activities থাকে আৰু in different ways আমি contribute কৰোঁ for the country's development আৰু এই activitiesবোৰক তিনটা sectorত divide কৰা হৈছে first is primary sector second is secondary sector third is tertiary sector primary sector বোৰ হল agriculture forestry poultry farming mining এইবোৰ হল যত আমি family লগত একেলগে কৰিব পাৰো বেছি outside মানুহৰ hire কৰিব নালাগে এইবোৰ মানে small scale হয় আৰু এইবোৰ আমি নিজে কৰিব পাৰো with the help of our family members secondary হয় manufacturing of goods যেনেকৈ আৰু এইবোৰো small scaleতে হয় যেনেকৈ manufacturing of artifacts handicrafts সেইবোৰ আমি secondary sectorত পাওঁ then tertiary sector is the third sector jod hoy transport trade communication banking education health tourism service insurance to tertiary sectorot ami ebur dekhu jod healthot invest hoy health develop hoy healthcare systems develop hoy then education invest hoy education system developed hoy tourism develop hoy to tertiary to hoy tumar jod evolve hoy bostubor aru eburat bahut manhu lage to manhue yate jobs bisari ahe from rural areas to urban areas yate ei tinta sectorote production of goods and services hoy aru eburok economic activity aru ebur activities jontu activities ami engage hog for production of goods and services eburok economic activities buli koa hoy karon ebur activities e add kore value to national income ebur activities jonbur ami salu primary sector secondary sector and tertiary sectors ot ebur ji activities hoy of production heburok economic activities buli koa hoy karon ihote add value kore to national income economic activities duta parts ot bhogwa hoise eta market activities aru eta non market activities jon manhue goods and services market ot bese aru hiote profit or karone bese tate manhue paisa di kine heburok market activities buli koy aru non market activities bur hol self consumption or karone jonbur market ot jai nebese jonbur nijor consumption or karone use kore jeneke tumaluke ghorot dekhisa sage tumar ma aita hote eni tabot ba eni olop horu eta jagat garden ot horu plants grow kore hak grow kore hebur self consumption or karone hoy hebur non market activities because tumar ma hote ji ghorot ruwe hebur jai bojarot nebese aru market activities bur hol jot goods and services bur market ot jai besa kina hoy heburok aru hebur profit or karone hoy to heburok market activities buli koa hoy
যেনেকৈ মই কৈছিলোঁ ডিউ টু হিষ্টৰিকেল এণ্ড কালচাৰেল ৰিজনছ ডিভিজন থাকে অফ লেবাৰ বিটুইন মেন এণ্ড উইমেন উইমেন জেনেৰেলি উইমেনৰ আমাৰ এইটোৱে মাইণ্ডছেট আছে যে আমি সৰুৰ পৰা এইটো দেখি আহিছোঁ যে উইমেন আৰ অলৱেজ এছ'চিয়েটেড টু ডমেষ্টিক activities ইয়াতেও হেনেকৈ কোৱা হৈছে women are generally associated to domestic chores not paid not recognized in national income so women হতে যি কাম কৰে সেইবোৰ mostly confined to domestic chores সিহঁতে ঘৰৰে কাম কৰে mostly they take care of the family তাহাঁতে খানা বনায় বাচন ধুৱে কাপোৰ ধুৱে সেইবোৰতে সিহঁতে engage থাকে আৰু সিহঁতৰ এইটো ডমেষ্টিক এক্টিভিটিছৰ কাৰণে সিহঁতক একো salary দিয়া নহয় একো ৱেজ দিয়া নহয় they are not paid and আৰু তাহাঁতে যি কাম কৰে সেইটো ৰিকগনাইজড নহয় বিকজ সিহঁতৰ ৰিকগনাইজ নহয় বিকজ মানুহে ভাবে যে সেইবোৰ নেশ্যনেল ইনকামত কণ্ট্ৰিবিউট নকৰে বিকজ সিহঁতে ৱেজ নাপায় সিহঁতে চেলেৰি নাপায় পইচা নাপায় they are not paid that's why they are not recognized and they do not contribute to national income আৰু আমি জানো যে মেন মষ্টলি ৱৰ্ক আউটছাইড দ্য ডমেষ্টিক স্পিয়ৰ তো মেনে কাম কৰে ৱৰ্ক ইন ফিল্ডছ মেনে যায় মেলছতে যায় বাহিৰত কাম কৰে ফিল্ডছত কাম কৰে ট্ৰান্সপৰ্ট ছেক্টৰত কাম কৰে হেল্থ কেয়াৰ ছেক্টৰত কাম কৰে তো এণ্ড দে আৰ ৰিকগনাইজড দে আৰ পেইড এণ্ড দে কণ্ট্ৰিবিউট টু নেশ্যনেল ইনকাম Women are paid only when they enter the labor market. Women are paid not because of their domestic chores. They are paid only when they enter the labor market. That is, যেতিয়া females লেবাৰ মাৰ্কেটত যায় যেতিয়া মাৰ্কেটত ভৰি দিয়ে তেতিয়াহে সিহঁতক কামবোৰ ৰিকগনাইজ কৰা হয় আৰু সিহঁতক পে' কৰা হয় যেনেকৈ ছাপ'জ উইমেন ফাৰ্মাৰ এজনী যেতিয়া কিবা হাৰ্ভেষ্টিং হোৱাৰ পিছত যেতিয়া বজাৰত লৈ যায় বস্তুবোৰ বেচিবলৈ তেতিয়াহে ৰিকগনাইজ কৰা হয় যে লেবাৰ মাৰ্কেটত আহিছে তেতিয়াহে পে' কৰা হয় আৰু যেনেকৈ তোমালোকৰ হাউচ হেল্প আছেই চাগে মষ্টলি হাউচ হেল্প থাকে যেতিয়া হাউচ হেল্পে নিজৰ ঘৰত কাম কৰে সেইটোক ৰিকগনাইজ নকৰে বিকজ তাই নিজৰ ঘৰত কাম কৰি আছে যেতিয়া তোমাৰ হাউচ হেল্পে তোমাৰ ঘৰত আহি কাম কৰে সেইটোক ৰিকগনাইজ কৰা হয় বিকজ তোমালোকে তাইক এটা চেলেৰি দিয়া এটা ৱেজ পে' কৰা আৰু সেনেকৈ তাইও কণ্ট্ৰিবিউট কৰে টু নেশ্যনেল ইনকাম আৰু গ্ৰ'থ অফ দ্য নেশ্যনছ GDP তো সেইকাৰণে যেতিয়া উইমেনে এণ্টাৰ কৰে লেবাৰ মাৰ্কেটত তেতিয়াহে পে' কৰা হয় আৰু আৰ্নিংছো ডিটাৰমাইন কৰে তুমি কিমান এডুকেটেড হয় আৰু তোমাৰ কিমান স্কিলছ আছে যিমানে তোমালোক এডুকেটেড হ'বা আৰু সিমানে ভাল তোমালোকৰ স্কিলছ হ'ব তো সিমানে তোমালোকে ভাল জব পাবা আৰু সিমানে বেছি তোমালোকে চেলেৰি পাবা এজন এজ কম্পেয়াৰ টু ইউ তোমালোকে এডুকেটেড হয় এজন এডুকেটেড মানুহক যদি আমি কম্পেয়াৰ কৰোঁ তেতিয়া সেই আনএডুকেটেড মানুহজনৰ ইমান স্কিলছ নাথাকিব বিকজ তেওঁ একো শিক্ষা গ্ৰহণ কৰাই নাই তেওঁৰ ইমান স্কিলছ নাথাকিব সেনেকৈ ভাল জবো নাপাব আৰু আৰ্নিংছো কম হ'ব এজ কম্পেয়াৰ টু ইউ গাইজ বিকজ ইউ গাইজ আৰ এডুকেটেড ইউ উইল গেট এ গুড জব in the future and a good salary so যেতিয়া compare কৰা হয় তেতিয়া আমি difference দেখা পাওঁ সেইটোৱে কৈছে earnings determine on their education and skill level education helps to better use economic activities education আমি যেতিয়া এডুকেশ্যন গ্ৰহণ কৰোঁ যেতিয়া আমি পঢ়া শুনা কৰোঁ তেতিয়া আমি অৱেৰ হওঁ কি বস্তু ইউজ কৰিলে কি বস্তু কৰিলে নিজৰ কাৰণেও ভাল হ'ব আৰু বেলেগ মানুহৰো ভাল হ'ব তো সেনেকৈ যেতিয়া আমি এডুকেশ্যনে আমাক হেল্প কৰে টু বেটাৰ ইউজ ইকনমিক এক্টিভিটিজ আমি জানো যে এডুকেশ্যন হোৱাৰ পিছত আমি অৱেৰ হওঁ যে যদি আমি হেল্থ কেয়াৰত ইনভেষ্ট কৰোঁ তেতিয়া হেল্থ কেয়াৰ ছেক্টৰ ভাল হ'ব আৰু কাণ্ট্ৰিৰ পপুলেশ্যন হেল্ডি হ'ব আৰু কাণ্ট্ৰি ডেভেলপ হ'ব তো সেইটোৱে এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আ কাণ্ট্ৰিজ ডেভেলপমেণ্ট Majority of women have low education and low skills so they are paid less compared to men আৰু mostly আমি দেখো যে women হতক স্কুল যেতিয়া ছোৱালী এজনীক as compare কৰোঁ to ল'ৰা এটা
তেতিয়া ছোৱালীজনীক আমি দেখা পাম ইন মোষ্ট কেচেছ মোষ্টলি ইন ৰুৰেল এৰিয়াজ যে তেওঁলোকক স্কুলত পঠোৱা নাযায় বিকজ এইটো কনচেপ্ট থাকে যে দে শুড অলৱেজ বি এট হোম এণ্ড লাৰ্ণ ডমেষ্টিক চ'ৰ্চেছ বিকজ এনেও ফিউচাৰ যায় বিয়াই হ'ব কিন্তু ডেট ইজ ৱাই তাহাঁতৰ স্কিলছ বহুত ল' থাকে তাহাঁতৰ এডুকেশ্যন লেভেল নাথাকে সেইকাৰণে সিহঁতৰ স্কিলছ নাথাকাৰ কাৰণে সিহঁতে ভাল জব নাপায় আৰু সিহঁতে বহুত লেছ ৱেজ পায় বা চেলেৰি পায় এজ কম্পেয়াৰ্ড টু মেন women's job security is not there womenor eko job security na thake because work sector mostly prefer kore male working people to womenor eko job security na thake employment is irregular and low income yate employment to বহুত irregular হয় আৰু সিহঁতক টাইম মতে স্যালাৰি দিয়া নহয় বা কম স্যালাৰি দিয়া হয় as compared to men though তাহাঁতে same amount of activities but time consume কৰে lack of basic facilities like maternity leave child care etc lack of basic facilities থাকে maternity leave নিদিয়ে women হতক বা সিহঁতৰ ল'ৰা ছোৱালীৰ গা বেয়া হ'লে তেতিয়াও লিভ নাপায় আৰু আদাৰ ছ'চিয়েল ছিকিউৰিটি লিভছো নাপায় যেনেকৈ পিৰিয়ডছ হ'লে লিভ নাপায় women with high education and skills are paid same as men women when they are educated and have high skills and productive activities they are paid same as men a woman has to have education to get the same salary as men jobs teaching medicine attracts women most কেনেকুৱা এনেকা মেণ্টেলিটি আছিলে মানুহৰ আগতে যে কিছুমান স্পেচিফিক জবছহে উইমেনে কৰিলে ভাল দেখে তো সেনেকৈ কিছুমান জবছ আছে যোনবোৰক এট্ৰেক্ট কৰে উইমেনক টু ৱৰ্ক যেনেকৈ টিচিঙত আমি মষ্টলি চাওঁ স্কুলছতে কিমান বেছি ফিমেল টিচাৰ্ছ থাকে আৰু 3টা বা 4টা মেল টিচাৰ্ছ থাকে তো সেনেকুৱাই টিচিঙত এট্ৰেক্ট কৰে দেন মেডিচিন নাৰ্ছ আমি মষ্টলি চাওঁ উইমেন তো এনেকুৱা জবছত মষ্টলি উইমেনছে থাকে some women entered administrative and other social services need high level of scientific and technological competence কিছুমান women এই দুটা সেক্টৰত জব নকৰি বেলেগ সেক্টৰত এন্টাৰ কৰিলে যেনেকৈ এডমিনিষ্ট্ৰেটিভ সেক্টৰ যোনবোৰৰ সিহঁতক হাই লেভেল অফ সাইন্টিফিক এণ্ড টেকনলজিকেল কম্পিটেন্স থাকে তো বেলেগ সেক্টৰত আমি সোমাবলে সেক্টৰত সোমাবলে আমাক লাগিব হাই সাইন্টিফিক নলেজ এণ্ড টেকনলজিকেল কম্পিটেন্স বিকজ আজিকালি টেকনলজি ইভলভ হৈছে চব বস্তু টেকনলজিতে কৰা যায় তো সেইকাৰণে আমাৰ টেকনলজিকেল কম্পিটেন্স বহুত ভাল হ'ব লাগিব টু get into other services or jobs rather than teaching and medicine